কালিলৈ মই তোৰ তালৈ গৈ আছো। কি? কিন্তু তোৰ একো অসুবিধা নহয়তো? অসুবিধা মানে অনিনা, সেইদিনাখন যে মই তোমাক কিবা এটা কাম কৰিবলৈ দিছিলোঁ। হয় ছাৰ। তুমি কামটো ঠিকেই কৰিছা, কিন্তু এইবাৰ বাৰু তুমি দাদাবোৰ এণ্ট্ৰি কৰোঁতে অলপ বেলেগ ধৰণে কৰিব লাগিব। মানে ছাৰ, মই কৰা কামটো ভুল হ'ল নেকি? তুমি অনন্যা, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।